এল পি ইউ পি শিক্ষক নিযুক্তিৰ এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন আপোনালোকৰ সৈতে ডিছকাছ কৰিম সকলোৱে ভিডিঅ'টো লাইক এটা কৰিব বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ আহিছে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব কৰি থ'ব এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন তথ্য আপোনালোকে প্ৰথমতে লাভ কৰিব আজি কিছুদিনৰ কেইমাহমানৰ পূৰ্বে কিছুদিন নহয় কেইমাহমানৰ পূৰ্বে আপোনালোকৰ কাৰণে আপোনালোকৰ হৈ যেতিয়া নেকি মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ কৰিবলৈ যোৱা হৈছিলে আন অফিচিয়েলি ডেৰেগাঁৱত আহিছিলে তেতিয়া আমি আপোনালোকৰ হৈ এটা কথাই কৈছিলোঁ যে ছাৰ নিযুক্তি কেতিয়া দিয়ে আপোনালোকৰ কথা কিন্তু মেৰিট লিষ্ট কেইখন উলিয়াই দিয়ক তেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছিলে যে মেৰিট লিষ্ট চেৰিট লিষ্ট এইবিলাক কেতিয়া ওলাই ওলাই থাকিব কিন্তু তোমালোকক এপইণ্টমেণ্ট দহ দহ মে'ত দিয়া হ'ব মুখ্যমন্ত্ৰী ডাঙৰে তেনে কৈছিলে আৰু কৈছিলে এটা কথা লগতে যে এ ডি আৰ ই এক্সাম আহি আছে এ ডি আৰ ই এক্সামত যদি মেৰিট লিষ্টৰ নাম নাহে তেতিয়া পঢ়া শুনাত মন নবহিব এ ডি আৰ ইৰ কাৰণে প্ৰিপেয়েশ্যন কৰিবলৈ সকলোকে কৈছিলে কিন্তু এ ডি আৰ ই এক্সাম কেতিয়াবাই হৈ গ'ল আৰু ৰিজাল্টটো দিবলৈ গৈ আছে কিন্তু এতিয়ালৈকে এল পি ইউ পি মেৰিট লিষ্ট নোলালে আৰু সেই সম্পৰ্কে এটা বাতৰি কাকত প্ৰকাশিত বাতৰি আমি বিশ্লেষণ কৰিম ভিতৰৰ পৃষ্ঠাত কি লেখা আছে সেইখিনিও আমি ডিছকাছ কৰিম আপোনালোকে হেডলাইনত দেখিবলৈ পাইছে যে পাঁচ হাজাৰ পাঁচশ পঞ্চাছ শিক্ষক নিযুক্তিৰ নাই ওম ঘাম যদি পঢ়ি দিওঁ আপোনালোকে শুনি যাব গৰু গাড়ীত উঠি ডিজিটেল যাত্ৰা কৰাৰ দৰে অৱস্থা হৈছে আমাৰ ৰাজ্যৰ শিক্ষা বিভাগটোৰ ডিজিটেল ব্যৱস্থাৰ সহায়ত সময়ত প্ৰশাসনিক কাম কাজ ক্ষিপ্ৰতাৰে সম্পন্ন কৰা ৰাজ্য চৰকাৰে বিজ্ঞাপন প্ৰকাশৰ এবছৰ অতিক্ৰম কৰাৰ পাছতো নিযুক্তি দিব নোৱাৰিলে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা প্ৰাথমিক শিক্ষকৰ পদত অনলাইনৰ জৰিয়তে অনলাইনৰ জৰিয়তে প'ৰ্টেলত হাজাৰ হাজাৰ শিক্ষক পদৰ প্ৰাৰ্থীয়ে জনোৱা আবেদনৰ বাৰ্ষিকী উদযাপন কৰিব পৰা হ'ল কিন্তু শিক্ষা বিভাগে মেধাসম্পন্ন প্ৰাৰ্থী বাছনি কৰি নিযুক্তি দিব নোৱাৰিলে উল্লেখযোগ্য যে ৰাজ্যৰ বহু প্ৰাথমিক বিদ্যালয়ত এজনীয়া শিক্ষকৰে পাঠদান চলি থকাৰ লগতে উচ্চ প্ৰাথমিকত বিজ্ঞান আৰু হিন্দী শিক্ষকৰ অভাৱৰ প্ৰতি লক্ষ্য ৰাখি প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে যোৱা বছৰ অৰ্থাৎ তেইছ ডিচেম্বৰ ছাব্বিছ ডিচেম্বৰ দুহেজাৰ তেইছ চনত মুঠ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা শিক্ষক পদৰ নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰি অনলাইনত আবেদন গ্ৰহণ কৰিছিল প্ৰাথমিক স্তৰত তিনি হেজাৰ আঠশ আৰু উচ্চ প্ৰাথমিক বিজ্ঞান আৰু হিন্দী শিক্ষকৰ সাত এহেজাৰ সাতশ পঞ্চাছটা পদৰ বাবে আবেদন লৈছিল প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে ইয়াৰ পূৰ্বে বিজ্ঞাপন প্ৰকাশৰ দুই বা তিনি মাহৰ ভিতৰতে মেধাৰ ভিত মেধা তালিকাৰ ভিত্তিত শিক্ষক নিযুক্তি হৈছিল কিন্তু যোৱা বছৰ ছাব্বিছ ডিচেম্বৰত বিজ্ঞাপন প্ৰকাশৰ পৰা কালিলৈ এবছৰ কালি কালিলৈ এবছৰ অতিক্ৰম হ'ল যদিও পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত নিযুক্তি প্ৰক্ৰিয়া গেথেলা মাৰি ৰ'ল প্ৰাথমিক শিক্ষা সঞ্চালকালয়ত উল্লেখযোগ্য যে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে শিক্ষক নিযুক্তিৰ বাবে প্ৰকাশ কৰা বিজ্ঞাপনতকৈ বহু বহু পিছত বি টি চিয়ে বাৰশ শিক্ষক পদৰ নিযুক্তিৰ বিজ্ঞাপন প্ৰকাশ কৰিছিল বি টি চিয়ে প্ৰকাশ কৰা বিজ্ঞাপনৰ জৰিয়তে লাভ কৰা আবেদনৰ ভিত্তিত মেধাসম্পন্ন প্ৰাৰ্থী বাছনি কৰি যোৱা আগষ্ট মাহত নিযুক্তি সম্পন্ন কৰিলে অথচ প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে এবছৰে ওলোমাই ৰাখি পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ বাবে আবেদন জনোৱা হাজাৰ হাজাৰ শিক্ষিত নিবনুৱাৰ মনত হতাশে নমাই আনিছে উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত নতুন নিয়ম প্ৰৱৰ্তন কৰিছে এই নিয়ম অনুসৰি শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত এন চি চি প্ৰমাণ পত্ৰ থকা ৰাষ্ট্ৰীয় পৰ্যায়ৰ সাংস্কৃতিক কাৰ্যসূচীত ক্ৰিয়াত অংশগ্ৰহণ কৰাৰ বাবে অতিৰিক্ত নম্বৰ প্ৰাৰ্থীয়ে লাভ কৰিব প্ৰাৰ্থীসকলৰ এই অতিৰিক্ত অৰ্হতাসমূহৰ পৰীক্ষণ যোৱা ছয় চেপ্তেম্বৰৰ পৰা পঁচিছ ছেপ্টেম্বৰৰ ভিতৰত সম্পন্ন কৰা হ'ল নিযুক্তিয়ে শিক্ষকৰ নিযুক্তিৰে শিক্ষকৰ অভাৱ দূৰ কৰিবলৈ প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে বিজ্ঞাপন প্ৰকাশৰ এটা বছৰ অতিক্ৰম কৰাৰ আগতে শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰীয়ে নিযুক্তিৰ কোনো সুনিৰ্দিষ্ট সময়ৰ কথা উল্লেখ নকৰি হাজাৰ হাজাৰ শিক্ষিত হাজাৰ হাজাৰ শিক্ষক প্ৰাৰ্থী মনলৈ হতাশ আনিছে বদলি নিযুক্তিৰ পৰা আৰম্ভ কৰি শিক্ষানুষ্ঠান চৰকাৰী কাৰ্যালয়ত উপস্থিতি আদি সকলোবোৰ বিষয়তে ডিজিটেল ব্যৱস্থাৰে প্ৰশাসনক ৰাজ্য চৰকাৰে গতিশীল কৰাৰ প্ৰচেষ্টা চলাই আছে কিন্তু শিক্ষকৰ অভাৱ দূৰ কৰাৰ ক্ষেত্ৰত বিজ্ঞাপন প্ৰকাশ হোৱাৰ এবছৰ পাছতো মেধাসম্পন্ন প্ৰাৰ্থী বাছনি কৰি নিযুক্তি দিব নোৱাৰা চৰকাৰখনক প্ৰকৃততে কিমান গতিশীল লৈ গতিশীল সেই লৈ প্ৰশ্ন বতাৰণা হৈছে ইয়াত এটা কথা লিখিছে যে প্ৰাৰ্থী বাছনি কৰি নিযুক্তি দিব নোৱাৰা চৰকাৰখন প্ৰকৃততে কিমান গতিশীল সেই লৈ প্ৰশ্ন অৱতাৰণা হৈছে কিন্তু এই কথাটোৰ বিপৰীতে আমি এটা কথা কওঁ যে ইয়াত বাছনি কৰি নিযুক্তি দিব নোৱাৰা বুলি কৈছে আমি এটা কথাই কৈছোঁ যে বাছনি কৰি নিযুক্তি যিহেতু দহ দহ মেট দিব তাৰ আগতেই যদি গোটেই মেৰিট লিষ্টসমূহ উলিয়াই দিয়ে তেতিয়াহ'লে প্ৰাৰ্থীসকলে এটা সকাহ লাভ কৰিব সকাহ লাভ কৰিব এই সম্পৰ্কত আপোনালোকৰ মতামত যদি কিবা আছে জনাব পৰৱৰ্তী সময়ত পুনৰ লগ পাম সকলোৱে ভিডিঅ'টো লাইক এটা কৰিব নতুনকৈ আহিছে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব ধন্যবাদ